নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম 1999 কাৰ্গিল যুদ্ধৰ হিৰোৰ বিষয়ে হয় MiG-27 ফাইটাৰ যাক কাৰ্গিল ৱাৰ হিৰো বুলিও জনা যায় আৰু এই কাৰ্গিল ৱাৰ হিৰো MiG-27 ফাইটাৰখনে 27 ডিসেম্বৰ 2019 চনত যোধপুৰ এয়াৰবেছৰ পৰা শেষবাৰৰ বাবে আকাশত উৰিছে আমাৰ নিশ্চয় সকলোৰে মনত আছে 1999 চনৰ কাৰ্গিল ৱাৰৰ কথা আৰু সেই যুদ্ধত মেইন এটেকাৰৰ ভূমিকা পালন কৰিছিল এই MiG-27 ফাইটাৰখনে কিন্তু ইণ্ডিয়ান এয়াৰ ফোৰ্সে 2020 চনৰ 31 মাৰ্চৰ পৰা এই ফাইটাৰখন কোনো সাৰ্ভিসত ব্যৱহাৰ নকৰে আৰু এই বিমানখনক অৱসৰ দিয়া হ'ব কিন্তু ভাৰতৰ ইতিহাসত MiG-27 ফাইটাৰখনৰ যথেষ্ট ভূমিকা আছে আৰু এই ফাইটাৰখনৰ বিষয়ে সকলোৱে মনত ৰখাটো উচিত গতিকে যিকোনো কম্পিটিটিভ এক্সামত এই ফাইটাৰখনৰ বিষয়ে কোৱেশ্চন এৰাইজ হ'ব পাৰে গতিকে এই ফাইটাৰখনৰ বিষয়ে MiG-27ৰ বিষয়ে আমি এই ভিডিঅ'টিত আলোচনা কৰিম সো প্ৰথম কথাটো হৈছে MiG-27ক কাৰ্গিল ৱাৰ হিৰো বুলিও জনা যায় আৰু 27 ডিসেম্বৰ 2019ত শেষবাৰৰ বাবে আকাশত দেখা পোৱা গৈছিল যোধপুৰ এয়াৰবেছৰ পৰা সো এতিয়া আমি MiG-27ৰ বিষয়ে কেইটামান পইণ্ট মনত ৰাখিম ইট ইজ এ ওয়ান্ডাৰফুল পাষ্ট ইন দ্য হিষ্ট্ৰী অফ দ্য ইণ্ডিয়ান এয়াৰ ফোৰ্স সো ভাৰতীয় বায়ুসেনাৰ ইতিহাসত MiG-27ৰ যথেষ্ট ভূমিকা আছে কাৰ্গিল ৱাৰৰ ক্ষেত্ৰত ভাৰতীয় বায়ুসেনাই সদায় বা আমি সকলোৱে সদায় মনত ৰাখিব লাগিব MiG-27ৰ বিষয়ে সো এই ফাইটাৰখন ক্ৰয় কৰা হৈছিল সোভিয়েট ৰাছিয়াৰ পৰা আৰু ইয়াক প্ৰথমবাৰৰ বাবে ইণ্ডিয়ান এয়াৰ ফোৰ্সে ব্যৱহাৰ কৰিছিল 1981ত সো এইটো পইণ্ট মনত ৰাখিব লাগিব সো প্ৰথমবাৰৰ বাবে ইণ্ডিয়ান এয়াৰ ফোৰ্সে ব্যৱহাৰ কৰিছিল 1981ত আৰু ইয়াক সোভিয়েট ৰাছিয়াৰ পৰা ক্ৰয় কৰা হৈছিল and this fighter that has crossed 38 years of services 38 years service কৰিলে MiG-27 এ ইণ্ডিয়ান এয়াৰ ফোৰ্সত আৰু 30 ইয়াৰৰ সাৰ্ভিসৰ ইয়াক কনসিডাৰ কৰা হৈছে বেষ্ট এয়াৰ টু গ্ৰাউণ্ড এটেক এয়াৰক্ৰাফ্ট বুলি সো এয়াৰ টু গ্ৰাউণ্ড এটেকৰ ক্ষেত্ৰত এইখনে সকলোতকে বেষ্ট এয়াৰক্ৰাফ্ট বুলি ইয়াক বিবেচনা কৰা হৈছে It can carry 4,000 kilograms of weapons. So এই ফাইটাৰখনৰ জৰিয়তে 4,000 কিলোগ্ৰাম ওজনৰ weapons কঢ়িয়াব পাৰে আৰু ইয়াৰ maximum যিটো স্পীড হৈছে এই ফাইটাৰখনৰ 1700 কিলোমিটাৰ per hour. So friends, যিকোনো কম্পিটিটিভ এক্সামত MiG-27ৰ বিষয়ে সুধিব পাৰে সো এই পইণ্ট কেইটা মনত ৰাখিব নিশ্চয় উপকৃত হ'ব সো এনেকুৱা ধৰণৰ কাৰেণ্ট ইছ্যুৰ বিষয়ে আপোনালোকে জানিব বিচাৰিলে চেনেল সাবস্ক্ৰাইব কৰক আৰু কাষত থকা ঘণ্টা বটনটো প্ৰেছ কৰক সো পৰৱৰ্তী ভিডিঅ'ত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছো ধন্যবাদ